কঁঠাল গছ দেখিছে ডালিম গুটি বা? গোটেই কঁঠালবোৰ পকি আছে দেখোন, কোনো পৰা মানুহ নাই নি বাৰু? সেইডাল গছ দেখোন এনেকেই থাকে, কোনো নাপায়েও এনেকেই পকি পকি তলত পৰি পৰি বচি যায়। ব'লা নহ'লে আমি এটা কঁঠাল লৈ আহোঁগে। ডালিম গুটি বা, যদি আমাক কোনোবা পিটে, যদি বান্ধি থৈ দিয়ে আমি কঁঠাল পৰাৰ কাৰণে, তেতিয়া কি কৰিবা? সেই অকৰা, সেইডাল গছৰ মালিক কোনো নহয়, এনেই ৰাস্তাৰ কিনাৰতে হৈ আছে, দেখা নাই জানো? কোনেনো পিটিব, একো নহয়। বোলা কঁঠাল এটা লৈ আহোঁ, আজি কঁঠাল খাবলৈ বহুত মন গৈছে। দেখিছে নাই গছডালত কিমান ধুনীয়াকৈ পকি আছে, তাৰে এটা কঁঠাল পাৰি লৈ আহোঁগৈ বোলা, পকা চাই। পকা কঁঠাল, বোলা বোলা এটা লৈয়ে আহোঁ তেনেহ'লে। কিন্তু এটা কথা ভাবিছোঁ, মাহঁতে আমাক যদি যাবলৈ নিদিয়ে এতিয়া? ই যাব দিবই ডালিম গুটি বা, চাবা মায়ে কঁঠাল খাই বহুত ভাল পায়। যদি যাব দিয়ে তেতিয়াহ'লে চিন্তা নাই আৰু, যদি যাব নিদিয়ে তেতিয়া কিন্তু আমি বাহিৰলৈ খেলিবলৈ যাওঁ বুলি কৈ যাম কিন্তু দেই এইটো ভাইটি। এই হ'ব ডালিম গুটি বা, ইমান ধুনীয়া পকা কঁঠাল নাখাই এৰি দিব পাৰি নেকি? আনিমেই আজি খাটাং, ব'লা ব'লা দেৰি নকৰোঁ। অঁ ব'লা ধুনু ভাইটি। চাইছিলোঁ কোৱা সময়তে পটককৈ খুলি চাওঁতে দেখিলোঁ নহয় ওপৰতে একদম পষ্টটো। অ' যিখন তাই ফটো দিছে, পাৰ্লাৰত গ'লে বাৰু সেই মুখত সেই ফেচিয়েল চেচিয়েল কৰি বাৰু ফটো দিয়ে নে কোনোবাই, সেইবোৰ লিপি মেলি তাৰপাছত সেইবোৰ ফটো দিছে, আকৌ ফেচবুকতো আপলোড কৰিছে নহয় সেইবোৰ। টেষ্ট খাই দুজনী সেয়াই কম আৰু, বেলেগ আৰুনো কি আছে তাই? অঁ তাকেইতো, এই ফেচিয়েল বুলি কওঁতে মনত পৰিছে ৰহ, গৰমতে হাত ভৰিবোৰ ক'লা হৈ গৈছে, পিঠি চিঠিবোৰ ঘূৰি পিৰি দিবিচোন অকণমান, এই যে তোৰ যে মাছাজ কিটটো আছে সেইটো দি। সেইটোত অকণমান আছে নেকি? হ'ব বাৰু, যিকণ আছে সেইকণকে ঘূৰি দিম বাৰু আপোনাক। অ' মা, ডাঙৰ মা, ডালিম গুটি বা আৰু মই কঁঠাল পাৰিবলৈ যাওঁ নেকি? খাবলৈ বহুত মন গৈছে, সেই যে গছজোপাত বহুত লাগি আছে কিন্তু, এনেহে সৰি সৰি পচি গৈছে, তাতকৈ ভাল এটা লৈয়ে আহোঁ আমি। কোনডাল গছৰ পৰা কঁঠাল পাৰিবলৈ যাওঁ? অ' প্ৰাণ, তোমালোকে দেখা নাই নেকি এই গছডালত যে ইমান লাগি আছে কঁঠাল, সব সৰু সৰু পচি গৈছে পকি পকি। অ' গম পাইছোঁ, অ' বাইদেউ গম পাইছে নাই কোনডাল গছৰ কথা কৈছে? এই যে পদিলটোৰ মুখতে যে গছ এডাল আছে যে, সেইডালৰ কথা কৈছে। অ' সেইডাল কোনো নিচিঙেও নাযায়ো ওচৰত, চবে কয় সেইডাল বোলে ভুটীয়া গছ বোলে, যাব নালাগে চিঙিবও নালাগে বুলি, এই ভয়তে আৰু কোনো চিঙিব নাযায়। সেইডাল গছৰ পৰা যে কঁঠাল পাৰিবলৈ যাব নালাগে দেই তোমালোকে, দৰকাৰ নাই কোনো। এতিয়া বহুত বাহানা ওলাবা তোমালোকে, জানিছিলোৱে আমাক যে যাব নিদিয়া কঁঠাল পাৰিবলৈ। চোৱা ধুনু ডালিম গুটি, যাবলৈ দিয়াটো ডাঙৰ কথা নহয়, কিন্তু এটা কথা, আমি ইমান বছৰ পৰা শুনি আহিছোঁ সেই গছডাল বোলে ভুটীয়া, সেই কঁঠাল গছজোপা বোলে কোনো কঁঠাল নাপাৰে, তেনেকৈ দেখিছে নাই সৰি সৰি পচি যায়, ভয়তে কোনো ওচৰলৈ নাযায়। আমি শুনি আহিছোঁ কাৰণে আমিও ভয় কৰোঁ, সেইকাৰণে তোমালোকক যাবলৈ মানা কৰিছোঁ। দিনকাল বেয়া হ'লে আৰু কি হ'ব ঠিক নাই, ভয় লাগে নহয়। এইবোৰ সঁচা কথা নহয় ডাঙৰ মা, মা এইবোৰ অন্ধবিশ্বাস হয়। অঁ মা, সৰু মা, এইবোৰ অন্ধবিশ্বাস হয়। যদি সেইডাল গছ ফুটিয়াই হ'লে হয় তেনেহ'লে চৰাইবিলাকেও খাব নোৱাৰিলে হয়, তেনেহ'লে চৰাইবিলাকে কেনেকৈ কঁঠালবোৰ খাইছে, তেনেহ'লে চৰাইবিলাকক কেলে মাৰি পেলোৱা নাই ভূতবিলাকে? ইমান কথা নাজানো কিন্তু সেইডাল গছ যে ভুটীয়া হয় সেইটো খাটাং কিন্তু দেই, যাবলৈ কোনো দৰকাৰ নাই। চাওঁচোন আজি ভূতে মোক কি কৰিব পাৰে, মই দেখোন ভগৱানৰ তাবিজ পিন্ধিয়ে আছোঁ। মা, ডাঙৰ মা। অঁ মা, সৰু মা, আমি দুটাই দেখোন ভগৱানৰ তাবিজ পিন্ধিয়ে আছোঁ, আমাক ভূতে একো কৰিব নোৱাৰে, আমি এতিয়া কঁঠাল পাৰিবলৈ যাওঁ। দেখিছানে বাৰু এই ল'ৰা ছোৱালীবিলাক বাৰু এনেকুৱা সাহস ক'ৰ পৰা আহে, আজিলৈকে সেইডাল গছৰ পৰা কঁঠাল ছিঙিবলৈ আমিয়ে সাহস নকৰিলোঁ। টেনশ্যন নল'বা ডাঙৰ মা, মা তোমালোকে কৰিব নোৱাৰা কাম আমি দুটাই কৰি দেখাম, আজি ঘৰত কঁঠাল লৈহে আহিম চাবা। এক মিনিট ৰবা, আমি এতিয়াই আহি আছো। কণী দুটাক আজি ভূতে পাব, বুজিছে বাইদেউ, খাটাং চাব, গাত ভূত লগাই আহিব সেই দুটাই। এই ডালিম গুটিজনীও কমতি নহয় আকৌ, দেখিছে নাই নেকি সাহস দিয়াটো পূৰা ঠিক আছে। অ' ডালিম গুটি বা, কঁঠালজোপা চোৱা আকৌ দূৰৰ পৰা কেনেকৈ জিলিকি আছে, কঁঠালে কঁঠাল ভৰ্তি। অঁ ধুনু ভাইটি, খাই বহুত টেষ্টি লাগিব। অ' ডালিম গুটি বা, মাহঁতে এনেকৈ ভূত আছে বুলি, নিজে গছৰ ওপৰত উঠিব নোৱাৰে, ভয় কৰে, সেইকাৰণে কৈছে আকৌ। দৌৰি নাযাবা আৰু বা, পৰিবা, লাহে লাহে যোৱা।
খুদিবা গজাল দেখুন বহুত দুখ উঠিব পাৰিম জানো শাসন তুমি পাইবানে যদি গজাল উঠিব নহয় তেতিয়াহলে আমি ডাঙৰ ডাঙৰাল লৈহিব লাগিব হেডালি খুচি খুচি পাইব লাগিব চাও ৰবা পাইম নে নোৱাৰো মুৰিবা পাইম পাইম একো প্ৰবলেম নহয় আৰামছে উঠি যাব পাইম উঠাত মুভাইতি চাবা কিন্তু লাহে লাহে উঠিবা দেই নহলে পৰি যাবা এই নপৰো ডালিম গৰিবা চিন্তা নকৰিবা তুমি খালি গছৰ একদম তলতে ৰখিন থাকিবা ওপৰ পাতে কঁঠাল পেলাই দিম মই চিঙি তাৰপাছত সেই কঁঠাল তোমাক মূৰৰ ওপৰতে পৰিব কি হ'ব মই জানো নহয় গছৰ একদম তলত নৰখো মই ছাইডত আছো সেইকাৰণে ঠিক আছে বাৰু মোৰ কিন্তু ৰিস্ক নাই দেই তোমাৰ মূৰত যদি কঁঠাল পৰে তেনেহ'লে মিছন ষ্টাৰ্ট কৰোঁ ওৱান টু থ্ৰী ওঠিনো ভাইটি সেই দুটা পাৰিলেই হ'ব আৰু নালাগে সেই দুটা বহুত ধুনীয়া পকা কঁঠাল অঁ হ'ব ডালিম গুটিবা বা বহুত ধুনীয়া দেই ইমান ডাঙৰ ঐ ডালিম গুটিবা হৈ যাব ন দুটা কঁঠালে দিয়ে অঁ ঠিক ভাইটি হৈ যাবা তুমি নামি আহা গৈ আছোঁ ৰ'বা ডালিম গুটিবা গছৰ ওপৰত থাকি ইমান মজা লাগিছে ঠাণ্ডা ঠাণ্ডা বতাহ দি আছে হ'ব বতাহ খাব নালাগে নামি আহা ধুনু ভাইটি আমি কঁঠালটো লৈ যাব লাগিব নহয় ঘৰলৈ ঘৰত গৈ খাব লাগিব অঁ ডালিম গুটিবা নামি আছোঁ নামি আছোঁ ইমান ধুনীয়া গোন্ধ খাওঁ খাওঁৱে লাগি গৈছে লাহে লাহে নামি আহা ধুনু ভাইটি লাহে লাহে নামি আছোঁ ডালিম গুটিবা চিন্তা নকৰিবা হৈ গ'ল অকণমান ভাগৰো লাগি গ'ল ডালিম গুটিবা গছডাল কিন্তু বহুত ওখ আছিলে ব'লা ধুনু ভাইটি কঁঠালটো লৈ যাওঁ আমি ঘৰলৈ অ' ডালিম গুটিবা মাহঁতে দেখিলা এনেই কৈছিলে গছডাল ভুটীয়া বুলি ক'তনো ভুটীয়া আমি ইমান ধুনীয়াকৈ কঁঠাল পাৰিলোঁ ন এতিয়া ঘৰত লৈ গৈ কি মজাকৈ খাব পাৰিম মাহঁতে এনেই ভয় খুৱাই দিছিলে আমাক অঁ ধুনু ভাইটি আমি সাহস কৰি আহিলোঁ কাৰণে বহুত ভাল হ'ল ন কঁঠালটো খাবলৈ পাম যদি মাহঁতৰ কথা শুনিলোঁ হয় হ'লেই আৰু কঁঠালেই খাব নাপালোঁ হয় অঁ ডালিম গুটিবা যদি আমি সাহস নকৰিলোঁ হয় তেতিয়া আমি কঁঠালেই খাব নাপালোঁ হয় ঐ গছ তই ভুটীয়া গছ নহয় ন মাহঁতে এনেই কৈছিলে তোক ভুটীয়া গছ বুলি ভাবিছিলে হ'ব ধুনু ভাইটি গছডাল লৈ কথা পাতিব নালাগে কঁঠালটো ধৰা আহি আহা গৰমো লাগিছে বহুত ইমান ৰ'দ দিছে অঁ গৈছোঁ ৰ'বা অ' বাইদেউ ডুনু ডালিম গুটি আহিয়ে পোৱা নাই দেখোন মই যাওঁ নি সিহঁতক বিচাৰি তাকেইতো ইমান সময় হ'ল সিহঁত দুটা আহিয়ে পোৱা নাই এটা কাম কৰোঁ নহ'লে আৰু 5 মিনিট ৰখোঁ যদি 5 মিনিটৰ আহি নাপায় তেতিয়া আমি দুজনী যাম সিহঁতক আনিবলৈ অ' বাইদেউ সেইকাৰণে মই মানা কৰিছিলোঁ ইহঁত দুটাক যে যাবলৈ কথাও নুশুনে নহয় ইহঁতৰ তাত ভুটিয়ে লাগিলে চাগে বাইদেউ আমি আহি গ'লো কঁঠাল লৈ ইহঁতা ঘৰৰ ভিতৰতে কেনেকৈ সোমাই গৈছে ইহঁতৰ গাত যদি ভূত লাগি আহিছে নহয় ঘৰৰ ভিতৰত আকৌ ভূতেই সোমাবগৈ অ' ধুনু বাহিৰৰ পৰা মাতিব লাগিছিলে মই শৰীৰ অকণমান চিটাই পিনে ঘৰৰ ভিতৰত সোমাব দিলোঁ হয় নহয় ইছ শৰ্মা তুমি বহুত বেছিয়ে ভয় কৰিছা একো হোৱা নাই আমাৰ আমাৰ গাত একো ভূত লগা নাই আৰু সেইডাল ভুটীয়া গছ নহয় তোমালোকে ইমান বছৰৰ পৰা এনেই শুনি আহিছা মানুহবোৰে এনেই কয় সেইডাল গছ ভাল হয় ধুনু ভাইটি গছৰ ওপৰত উঠি কঁঠাল পাৰি দিছে তাৰমানে সেইডাল গছ ভুটীয়া নহয় মানুহবোৰে মানে এনেই কয় বুজিছা লিলি আমি ইমান দিনে ভুটীয়া ভুটীয়া বুলি ভাবি থাকোঁ মানুহবিলাকে যে কয় সেইবাবে আমি বিশ্বাস কৰি আহিছিলোঁ অঁ বাইদেউ বিশ্বাসে কৰিব পৰা নাই সেইডাল যে ভুটীয়া গছ নহয় বুলি তেনেহ'লে মানুহবোৰেনো কেলৈ কৈ কৈ আমাক বৰ ভয় খুৱাই দিছিলে প্ৰাণ সেইবোৰ বাদ দিয়া না আমা ডাঙৰ মা কঁঠালটো কাটা আমি খাওঁ চবে এতিয়া বহুত ধুনীয়া গোন্ধ দেই
বৰ মিঠা দেই। টেষ্টি। খাবে কোনটো চিকেন?